ঠিক তোমাৰ দৰেই এতিয়া গভীৰ ৰাতি এজাক চৰাই উৰি গৈছে উত্তৰৰ পৰা দক্ষিণলৈ। সকলোৱে শুনাকৈ প্ৰাচীৰত ওলমি থকা ঘড়ী তাই 2 বজাৰ সংকেত দিছে। তুমি চাগে এতিয়া ব্যস্ত সপোনৰ দলিচাত কব নোৱাৰাকৈ। ঋতুজনী আহিছে চাগৈ গোপনে, বগোৱা বাইছে চাগৈ ইটোৰ পিছত সিটো বুকুৰ কৰিডৰে। ঋতু আহে বাবেইতো তোমাৰ সপোন ধুনীয়া, ধুনীয়া তোমাৰ কবিতাৰ ভাষা, ধুনীয়া তোমাৰ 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 আৰু সপোন এটা আহিব আহিব বুলি খিৰিকী মুখত প্ৰতীক্ষাৰত মই এটা উদ্যন্ত নষ্টালজিয়া। মোৰ সপোনত আৰু কোনোদিনে নাহে ঋতু, নহা বাবেই ৰৈ গল আৰু এটা যুগৰ সমাধি। লিখি থলো সযতনে হৃদয়ৰে কিতাপ, গন্ধহীন ফুলৰ সমাদৰে বা ক'ত সেই সপোনৰ দলিচাৰ সুবাস হোৱাৰ অধিকাৰ। জীৱনটোত এটা দুখ থাকি গল জানা, মই এটা চৰাই হব নোৱাৰিলো, প্ৰেমিক চৰাই। হব পৰা হলে উজাগৰিহীন তোমাৰ বুকুত কেতিয়াবা খুটি খুটি খেপিয়াই চালোহেঁতেন তোমাৰ সপোনবোৰ তোমাক নকৰাকৈ। কি সপোন দেখিলে এজন সফল প্ৰেমিক হব পাৰি, ঠিক তোমাৰ দৰে কিদৰে ভাবলেহীনভাৱে সাজিব পাৰি সপোনৰ অট্টালিকা। মই অট্টালিকা গঢ়াৰ পৈণত শিল্পী নহয়, সমাধি গঢ়াত কিন্তু নিপুণ সৈনিক। পাৰিলে মোক এটা সপোন দিবাচোন তোমাৰ পৰা, কিজানিবা তাতেই বিচাৰি পাওঁ মোৰ ঋতুজনীক, অন্ততঃ ঠিক তোমাৰ দৰেই অলসভাৱে বাগৰ সলাবলৈ।